লকডাউন চলি আছে আৰু আপোনালোকে কমেণ্ট কৰি জনাওক আপোনালোকৰ ফালে লকডাউন কেনেকুৱা চলি আছে। আমাৰ ফালেতো পুৰা একদম ষ্ট্ৰিক্ট পুলিচ একদম ঘূৰি আছে চাৰিওফালে। তো কি বুলি কয়, লকডাউনৰ বাবেতো বহুতো দোকান পোহাৰ বন্ধ এইবোৰ, সেইবাবে আমাৰ চকত মানে বংশৰ আৰু শুৱালকুছি এৰিয়াৰ ভিতৰত মানে আমাৰ এজন দাদাই তেখেতৰ দোকান আছে আমাৰ চকত, বাট লকডাউনৰ কাৰণে দোকানখন বন্ধ কৰি ৰাখিব লগা হৈছে। ফাষ্টফুডৰ দোকান হয়। তো তেখেতে এটা কথা ভাবিছে যে হোম ডেলিভাৰী কৰা কৰিব, আৰু মানে বস্তুটো ঘৰতে বনাব, তাৰপিছত আকৌ হোম ডেলিভাৰী কৰিব প্ৰয়োজন অনুসৰি। তেখেতে তাকে আজি মাতিছে, বলকচোন যাওঁ। আৰু কি বুলি কয়, আপোনালোকক যদি ফাষ্টফুড লাগে তেতিয়াহ'লে এই নাম্বাৰ দিয়া থাকিব ডিছক্ৰিপশ্যনত, আপোনাক কল কৰি কেনে অৰ্ডাৰ কৰিব পাৰে ফাষ্টফুড যি খাব মন যায়। এণ্ড ৰাতিপুৱা 10টাৰ পৰা 6টালৈকে খোলা থাকিব বোলে। আৰু কি কয়, হোম ডেলিভাৰীটো ফুল ছেফটিত যাব, মানে গ্ল'ভ ছেনিটাইজাৰ চাওকচোন আগলৈকে। লকডাউনটোৱে মানুহৰ বহুতখিনি ক্ষতি কৰিছে। কি বুলি কয়, চৰকাৰী চাকৰিয়ালসকলতো একো কথা নাই, সিহঁতে বিকজ দৰমহাটো পাই থাকিব, কিন্তু আমাৰ যোনে যোনে আত্মনিৰ্ভৰশীল হৈ কেনে কামবোৰ কৰিছে সিহঁতৰতো বৰ্তমান তালা লাগি আছে ন। তো কি বুলি কয়, ইয়াতে এজন দাদা, এখেতৰ তিনিআলি মানে বংশৰ তিনিআলি চকত এটা মানে মোমোৰ দোকান এখন আছে। চ' ইমান দিন এটি বন্ধ হ'ল, তো সেইবাবে দাদাজনে ভাবিছে যে তেখেতে হোম ডেলিভাৰী কৰা কৰিব। ইমান দিন বন্ধ কৰি ৰাখিব নোৱাৰি ন, কিহত চলিব তেখেতে ক'লেও। তো তেখেতে ক'লে এটা বুদ্ধি ভাবিছে যে তেখেতে কি বুলি কয় হোম ডেলিভাৰী কৰিব। আৰু কি কোনখিনি কোনখিনি এৰিয়াত হ'ব এইখিনি? এইটো আমাৰ শুৱালকুছি বংশৰ, শুৱালকুছি বংশৰ মানে গোটেইখিনি এৰিয়া ক'ব লাগিব শুৱালকুছি বংশৰ। তো কেতিয়াৰ পৰা আৰম্ভ কৰিব সেইটো? আমি 10টাৰ পৰা মিনিমাম 6টালৈকে, ৰাতিপুৱা 10টাৰ পৰা গধূলি 6টালৈকে ডেলিভাৰী হ'ব। আৰু আপোনালোকে যদি কি বুলি কয় মমো চাওমিন বা যিকোনো বস্তু আৰু খোৱা বস্তু কি বুলি কয় ফাষ্টফুড হওক অৰ্ডাৰ কৰিব বিচাৰে, তেনেহ'লে ডিছক্ৰিপশ্যনত এখেতৰ ফোন নাম্বাৰটো দিয়া আছে আৰু তলফালে ফোন নাম্বাৰটো আপোনালোকৰ আহি আছে চাগে, তাতে আপোনালোকে কল কৰিব পাৰে 6টাৰ পৰা 10টালৈকে, আৰু 10-15 মিনিটৰ ভিতৰত আপোনালোকৰ ঘৰলৈকে হোম ডেলিভাৰী হৈ যাব। খালি কি এড্ৰেছটো দি দিব। আৰু আৰু যদি বহুদিন ধৰি ফাষ্টফুড খাব পৰা নাই তেতিয়াহ'লে এতিয়া তলত দিয়া নাম্বাৰটো কণ্টেক্ট কৰক। কি বুলি কয় বিপুল দাৰ দোকান এখন আছে, তেখেতে কি বুলি কয় হোম ডেলিভাৰী কৰা আৰম্ভ কৰিছে, আৰু বৰ্তমান বংশৰ আৰু শুৱালকুছি এৰিয়াৰ ভিতৰত প্ৰথম তেখেতে কি কয় ফাষ্টফুডৰ হোম ডেলিভাৰী কৰিব। তো তেখেতে বৰ্তমান দামবোৰ কৈ দিব, কোন যি যি ফাষ্টফুড বনাব তাৰে কি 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 দাম হ'ব তো কৈ দিয়কচোন। আমাৰ এগ ৰোলটো 40 টকা হ'ব, আৰু মমোটো 40 টকা 6 পিচ আহিব, 6 পিচ আহিব। তাৰপিছত চাওমিনটো আপোনাৰ ভেজ চাওমিন 40 টকা ফুল প্লেট। আৰু কি কি এভেইলেবল হ'ব মানে ফাষ্টফুডৰ ভিতৰত? ফাষ্টফুডৰ ভিতৰত এভেইলেবলটো আপোনাৰ মমো হ'ব বা চাওমিন টাওমিন হ'ব, এনেকৈ হ'ব চিকেন চাওমিন। তো আপোনালোকে কি চাই আছে এতিয়া অৰ্ডাৰ কৰক, তলত নাম্বাৰটো দিয়া আছে যদি খাবলৈ। এতিয়া আপোনালোকে ভাবি আছে কি বুলি কয় কৰোণাৰ টাইম এনেকৈ কোনোবা কি কয় হোম ডেলিভাৰী দিব যাব ঘৰলৈকে কৰোণা চৰোণা লৈ যাব, তেতিয়াহ'লে আপোনালোকে চিন্তা নকৰিব, তেখেতে ফুল ছেফটিত যাব, গ্ল'ভছ হওক মাস্ক হওক চেনিটাইজাৰ চব কৰি যাব, আপোনালোকে পুৰা একদম ছেফলি যাব। আৰু আপোনালোকে কৰোণাক ভয় কৰিব নালাগে, কৰোণাৰ কাৰণে আপোনালোকে নিজৰ পেটটো ভোকত ৰাখিব নালাগে। তো আজি ভিডিঅ'টো ইমানে, ধন্যবাদ আৰু কল কৰিব।